হেল্ল' এভৰিওৱান, নতুন খবৰৰ সৈতে মই আহি গ'লোঁ। মই কুন্তলাই আপোনালোক সকলোকে স্বাগতম জনালোঁ। ফ্ৰেণ্ডছ, জনপ্ৰিয় অভিনেত্ৰী গায়ত্ৰী মহন্ত আৰু তেওঁৰ স্বামী সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা যম সন্তানৰ পিতৃ মাতৃ হ'ল। তেখেতসকলৰ প্ৰথম সন্তানটো আছিল ল'ৰা সন্তান, আৰু এই কথা সকলোৱে জানে নিশ্চয়। এতিয়া দুটি যম সন্তান জনম দিলে, এটি ল'ৰা সন্তান, আনটো কইনা সন্তান। আৰু এই যম সন্তান দুটিৰ নাম ৰাখিলে পিতৃ মাতৃয়ে। কন্যা সন্তানীৰ নাম সূৰ্যস্নাতা আৰু পুত্ৰ সন্তানটিৰ নাম ৰাখিছে সূৰ্যবীৰ। তেখেতসকলৰ প্ৰথম পুত্ৰ সন্তানটিৰ নাম সূৰ্যাংগ জীউ। আমাৰ চেনেলৰ তৰফৰ পৰা তেখেতসকললৈ শুভেচ্ছা জ্ঞাপন কৰিলোঁ।